ওয়েলকাম টু কৃষ্ণাচুৰা ইউটিউব চেনেল। মোৰ শৰ্টছ ভিডিঅ'ত গম পাইছে এই দুখন মই বনাইছিলোঁ টিশ্যু পেপাৰৰ পৰা। তো আজি লং ভিডিঅ'টো লৈ আহিছোঁ, তাৰ বাবে লৈছোঁ এয়া টিশ্যু পেপাৰ। নৰ্মেল কাগজো হ'ব, যিবোৰত আমি লিখিব পাৰোঁ, পঢ়িব পাৰোঁ, নিউজ পেপাৰো হ'ব, কিন্তু সেইটো কেনেকৈ কৰোঁ মই পিছলৈ ক'ম। এয়া লৈছোঁ এখন ডিছ, পুৰণা ডিছ। এইখন চিনেমা কোনে কোনে চাইছিলে বাৰু কমেণ্ট কৰি জনাব। আৰু এইটো এটা ফেভিকল, যিটো মোৰ ক্লে লগাই একদম টান হৈ গ'ল। এখন চুৰি লৈছোঁ, ইমান প্ৰয়োজন নহয়, তথাপি লৈ লৈছোঁ, দেখুৱাইছোঁ। আৰু এখন কাৰ্ডবৰ্ড, এইখনৰ সলনি ইউজ কৰা হয় কেনভাছ, কিন্তু মোৰ ওচৰত কেনভাছ নাই, সেইকাৰণে মই এইখনকে লৈছোঁ। এতিয়া লৈছোঁ টিশ্যু পেপাৰখিনি আৰু এইখিনি টুকুৰা কৰি পানীত ডুবাই দিম। এতিয়া কাৰ্ডবৰ্ডখন আৰু ডিছখনৰ ওপৰত ধুনীয়াকৈ মাৰ্কিং কৰি ল'ম। এইখনত মই তিৰংগা বনাম, সেইকাৰণে 3টা খাপ কৰিছোঁ, আৰু বাকীখন লাভ এটা বনাম। তাৰপিছত এই টিশ্যু পেপাৰখিনি তিয়াই থকা সেইখিনি পানীখিনি টুকি পিনি ইটো বাতিলে টুকি ল'ম। আৰু ইয়াত এতিয়া কালাৰ ইউজ কৰিম। প্ৰথমতে মই হোৱাইট কালাৰটো ইউজ কৰিছোঁ। ইয়াত ভালদৰে মিক্স কৰি দিম, আৰু যে প্ৰথমতে দেখুৱাইছিলোঁ ফেভিকলটোৰ পৰা অকণমান আঠা ইয়াত সানি দিম। ফেভিকলটো শেষ হ'ব হৈছিলে, আঠা নোলোৱাৰ কাৰণে মই কাটি পিনি এনেধৰণে উলিয়াই লৈছোঁ। এতিয়া যে এই ডিছখন লৈছোঁ, এইখনৰ ফুটাটো বন্ধ কৰিবলৈ টেপ এটা লৈ পিনি তলৰ ছাইডত মাৰি দিম। অকণমান ফেভিকলৰ আঠা লগাই লৈছোঁ, আৰু এই হোৱাইট কালাৰখিনি মাজৰখিনিত ফিল কৰি দিম। এইখিনি এনেদৰে থৈ পিনি অকণমান শুকাবলৈ দিম। তাৰপিছত মই স্কাই ব্লু কালাৰটো লৈ পিনি অকণমান পাতলকৈ উলিয়াইছোঁ, আৰু যে হোৱাইট কালাৰটো আগৰখিনিত কৰি থোৱা আছিলে সেইখিনিতে মিক্স কৰি লৈছোঁ। তাৰপিছত কাৰ্ডবৰ্ডখনত মই এইখিনি আঠা লগাই পিনি সেইখনতো আগৰ দৰে ফিল কৰি যাম। তাৰপিছত আকৌ সেই স্কাই ব্লু কালাৰটোকে লৈছোঁ, আৰু সেইটো অকণমান সৰহকৈ ব্যৱহাৰ কৰি পিনি কিনাৰৰ পাৰটোত লগাই দিম।
একেবাৰে শেষত ডাৰ্ক ব্লু কালাৰৰ পেষ্টটো বনাই লৈ পিনি ইয়াত ইউজ কৰিম আৰু এই ব্লু কালাৰটো অকণমান শেষলৈকে থৈ দিম ত্ৰিৰংগাখনৰ অশোক চক্ৰটো বনাবৰ কাৰণে। এতিয়া সেইখন এক্সট্ৰাকৈ থৈ পিনি গ্ৰীণ কালাৰটো ভালদৰে মিক্স কৰি লৈছোঁ আৰু ডিছখনৰ ওপৰত অকণমান গ্লু লগাই পিনি তলৰ এই গ্ৰীণ কালাৰটো লগাই দিম। এতিয়া লৈছোঁ গেৰুৱা কালাৰটো আৰু এই বগা টিচুখিনিত ভালদৰে মিহলাই পিনি ওপৰত লগাম একেবাৰে। এইখিনি প্ৰচেছটো একেবাৰে সহজ। আপোনালোকে ইণ্ডিপেণ্ডেন্স ডে' ৰিপাব্লিক ডে'ৰ বাবে বনাব পাৰিব আৰু ৱালত হেং কৰিবলৈ বাবে ডিছখনৰ তলৰ ছাইডত অকণমান ক্লে লগাই পিনি ৰছী এডাল বান্ধি দিব। তাৰপিছত টান কামটো হ'ল এই অশোক চক্ৰটো বনোৱা। টান নহয় আৰু অকণমান দীঘলীয়া প্ৰচেছ আৰু বেকাবেকি হ'ব নালাগিছে। তাৰপিছত এনেধৰণে সৰু সৰু কৰি পিনি ল'ব। মই প্ৰথম অৱস্থাত জনা নাছিলোঁ, শেষলৈ মই এনেকৈ মোহাৰি লৈ পিনি দীঘলীয়াকৈ উলিয়াই লৈছিলোঁ। আপোনালোকে এনেকৈ কৰিব পাৰিব। আৰু যে কৈছিলোঁ প্ৰথমতেই কাগজ যদি বনাব পাৰিব, কাগজখিনি ভালদৰে মিক্সিত পিচি ল'ব, মানে তিয়াই লৈ পিনি ভালদৰে মিক্সিত পিচি ল'ব, তেতিয়া ধুনীয়াকৈ ইউজ কৰিব পাৰিব। এইখিনি অকণমান খহটা হৈছে, কিন্তু মিক্সিত দিয়াৰ পিছত একদম পিছল হৈ যাব। পিছল নহয় মানে মিহি। এয়া দুটা ৰেডি হৈ গ'ল। আপোনালোকে পিছ ছাইডত এনেকৈ ৰছী ইউজ কৰি পিনি হেং কৰি থ'ব পাৰিব, কিন্তু মই ইমান টিকলা মই হেং নকৰোঁ আৰু এনেকৈ থৈ দিম। কেনেকুৱা লাগিছে পিছে কমেণ্টত জনাব আৰু ট্ৰাই কৰি পিনি মোলৈ ইনষ্টাগ্ৰামত শ্বেয়াৰ কৰিব। মই ভিডিঅ'ত আপলোড কৰিম আপোনালোকে বনাইছে বুলি। আজিলৈ আহিছোঁ, বাই বাই।